Hello everyone, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি আমাৰ ঘৰলৈ নতুন বস্তু এটা আনিম বুলি ভাবিছো। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি ধূপ চাকি জ্বলাই মেলি ভাত পানী খাই ৰেডি হলো। এতিয়া ওলাইছো যাবলৈ আনিব। মই একচুয়ালি 3 ডোৰ ৱাৰ্ড্ৰব এটা ল'ম বুলি ভাবি আছো। 1000 টকা মই এডভান্স দি ৰাখা। যেনেকুৱা মোৰ পছন্দ লাগে তেনেকুৱা অৰ্ডাৰ দিছিলো। তো ফাইনালি এতিয়া আহি পালে। গতিকে ৱাৰ্ড্ৰবটোৰ দাম হৈছে 28000 টকা, কিন্তু মোক 25000 দিম বুলি কৈছে। গতিকে তাকে আনিব যাওঁ। কোৰ দোকানৰ পৰা লওঁ, কেনেকুৱা হয় দেখাত আৰু কি ষ্টাইলৰ ৱাৰ্ড্ৰব আছে আপোনালোককো দেখাম। সম্পূৰ্ণ ভিডিঅ' চাই থাকিব, কাৰণ যিহেতু এতিয়া বিয়াৰ ছিজন। আপোনালোকেও যদি ল'ব বিচাৰে, পছন্দ হয় তেতিয়াহ'লে ল'ব পাৰিব। কাৰণ মৰিগাঁৱত মই ইমানবোৰ দোকান ঘূৰিলোঁ, বহুত দোকান চালোঁ, বহুত দোকান ঘূৰিলোঁ, বহুত বেছি ৰেটটো হয়। এইখন দোকানতে মই ৰেটটো কম পাইছোঁ, যেনেকুৱা ষ্টাইলত মই দিছোঁ সেই হিচাপত বেলেগত চাওঁতে বহুত বেছি পাইছোঁ মানে ৰেটটো। তো এইখন দোকানতে মই কম পাইছোঁ, গতিকে ইয়াতে লৈছোঁ। আপোনালোককো দেখাম দোকানখন আৰু কেনেকুৱা ষ্টাইলৰ গড্ৰেজ আছে, প্ৰাইচকেইটা কেনেকুৱা হয় সেইটো কৈ দিম। আৰু কম ৰেটো আছে, বেছি ৰেটো আছে, সেইটো নিজৰ ওপৰত কথা হ'ব, মেটেলটোৰ ওপৰত কথা হ'ব। যদি আপুনি ভাল মেটেলৰ হয় দামটোতো ভাল পৰিব, কাৰণ মই যিহেতু ভাল মেটেলৰ অৰ্ডাৰ দিছোঁ, গতিকে 28000 হয়, কিন্তু 25000 দিম বুলি কৈছে। মোৰ ৱাৰ্ড্ৰবটো হৈছে 3 ডোৰ ৱাৰ্ড্ৰব আৰু 4.5 ফুট বহল আছে আৰু ওখটো 7 ফুট আছে আৰু 7 বছৰ ৱাৰেণ্টি আছে। গতিকে 25000। যদি আপোনালোকে মানে তাতকৈ কম ৰেটত ল'ব বিচাৰে, মেটেলটো হিচাপত ৰেটটো হ'ব, কোনো কথা নাই, ল'ব পাৰিব। তো বলক দেৰি নকৰি যাওঁ এতিয়া। কেনেকুৱা লওঁ কি কৰোঁ দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল। আহি পালোঁ মই। এইটো এটা 3 ডোৰ ৱাৰ্ড্ৰব। এইটো 25000 হ'ব, মোৰটোৰ দৰে। আৰু এইপিনে নতুন ষ্টাইলৰ ড্ৰেছিংবোৰ আছে। নতুন চব বস্তু আহিছে। এয়া আলমিৰাও আছে। এইপিনেদি যাওঁ। এইবিলাক ড্ৰেছিং থকা আলমিৰা। এইটো এটা 2 ডোৰ ৱাৰ্ড্ৰব হয়। এইটো কোম্পেনীৰে হয় এইবোৰ। এইটো এটা 2 ডোৰ আছে, এইটো এটা আছে 2 ডোৰ। আৰু ইমান ধুনীয়া কালাৰিং ৱাৰ্ড্ৰব আছে, কিন্তু মোৰ মানে কি লাইট কালাৰ বেছি পচন্দ হয়, সেইকাৰণে মই লাইট কালাৰটোৱে ল'লোঁ। মোৰ 10000 এডভান্স দি থোৱা অলপ দিন হ'ল। যিহেতু মই অৰ্ডাৰ দিছোঁ তাৰ কাৰণে আগতীয়াকৈ এডভান্স দিছোঁ 10000। আৰু মোৰ যিহেতু বহুত বেছি আৰ্জেণ্ট নহয়, ঘৰতহে ইউজ কৰিম, সেইটো কাৰণে মানে কি ভালকৈ বনাব দিছোঁ, ভাল মেটেল দি পেলাই। কিন্তু এনেই বহুত ধুনীয়া কালাৰিং আছে আৰু বহুত ধুনীয়া ষ্টাইলো আছে, দেখাতো বহুত ধুনীয়া। কিন্তু মই অলপ লাইট কালাৰে ভাল পাওঁ, সেইকাৰণে লাইট কালাৰে লৈছোঁ মই। আৰু আছে ভিতৰলৈ। এয়া চাব পাৰে, চব ড্ৰেছিং, আলমিৰা আৰু ৱাৰ্ড্ৰববোৰ ভিতৰলৈ আছে। মই দেখাই দি আছোঁ বাৰু। এইটো এটা হয় চিম্পুল 3 ডোৰ, কোম্পেনী ৱাৰ্ড্ৰবে হয়। এইপিনে এইবোৰ। এইটো এটা কালাৰ বেলেগ, এইকেইটা চিম্পুল হয় আৰু এইকেইটা পেটাৰ্ণ থকা হয়। এইটোও ভাল লাগিছে, 3 ডোৰ ৱাৰ্ড্ৰবে হয়। এইপিনে এইবোৰ ৱাৰ্ড্ৰব চব। এইপিনেও আছে। এইটো এটা হয়, ভাল লাগিছে। এয়া বেলেগ পেটাৰ্ণৰ আছে। এইফালে চফাৰ। তো সেয়াই, আপোনালোকক যদি লাগে আহিব বিচাৰে, ইয়াৰ ৰেটবোৰ মানে কি মেটেলটোৰ হিচাপত হ'ব। আপোনালোকে আহিলে নিজে কথা পাতি চাব পাৰিব, কম বেছিটো হ'বই। যিহেতু বিয়াৰ ছিজন হয়, আপোনালোকে আহিব পাৰিব, ল'ব পাৰিব। এনেকুৱা পালেংবোৰত কিমান পৰেনো? এইখন সিংহাসনৰ নিচিনা 50 ওপৰত আহিব ন? আৰু এইবিলাক চিম্পুলবিলাক 15000 আছে, 14000 আছে, 10000 আছে। 3 দাম হ'ব এইবিলাক।
এইকেইটা যোনকেইটা এতিয়া দেখাইছোঁ মই, এইকেইটা পিংক কালাৰ, ৰেড, এইকেইটা হৈছে ইণ্ডাষ্ট্ৰিত বনোৱা হয়। সেইকাৰণে 14-15 হাজাৰ বা 20 হাজাৰ ভিতৰত পাই নিজৰ ষ্টাইলত বনাবও পাৰিব। কিন্তু যোনকেইটা কোম্পেনী গডৰেজ হয় সেইকেইটা মানে কি ৱাইনটো বেছি থাকে আৰু মেটেলটো বহুত বেছি ভাল হয় এইকেইটা, গতিকে দামটো বেছি হয়। বেলেগৰ দোকানত মই চাওঁতে কৈছিলে ক'ৰবাততো মানে 40-45 হাজাৰে কৈছে, ক'ৰবাত 30 হাজাৰ কৈছে, ক'ৰবাত 29 হাজাৰ কৈছে, মানে 29 হাজাৰ তলত দিব নোৱাৰোৱে বুলি কৈছে। মানে বহুত কেইখন দোকানত ট্ৰাই কৰিলোঁ মই, ৰেটটো মানে 29 হাজাৰ তলত দিবই নোৱাৰে অলপো। সেইকাৰণে মই শেষত আহি ইয়াতে মা ফাৰ্নিচিং যোনখন দোকান আছে এইখনতে মই অলপ কম পালোঁ। বাকীবোৰ দোকানত মই যোনটো লৈছোঁ এইটো চাগে 29 হাজাৰ তলত একেবাৰে নিদিলেহেঁতেন। 29ৰ তলততো ক'তো মানে নিদিয়ে, একদম ফিক্স ৰেট 29। আনিলোঁ, এইটো চাওক, ঘৰত পালোহি এতিয়া, পেকিং খোলাই নাই। এয়া কেনেকুৱা লাগিছে জনাব। একদম মই খুলি কৰি এতিয়া নেদেখাওঁ, পিছত যেতিয়া খুলিম তেতিয়াহ'লে আপোনালোককো দেখাম। এই প্লাষ্টিক হেৰি কৰা হৈ আছে। এইকেইটা চাবিকেইটা চাওক, একদম মানে কাৰৰ চাবি টাইপৰ। এই ক'লা চাবি দুটা হৈছে, এই দুটা ক'লা দুটা হৈছে মেইন লকাৰটো, বাকী এই চাৰিটা, এইটো ডোৰ দুটা, এইটো লকৰ দুটা আৰু সেইটো লকৰ দুটা। তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। ফাইনেলি ঘৰত আহি গ'ল নতুন বস্তু। তলৰ ষ্টাইলটো এনেধৰণৰ। কোম্পেনী ৱাৰ্ড্ৰববোৰৰ ভিতৰৰ ষ্টাইলটো চববোৰ ৱাৰ্ড্ৰবৰে একেই থাকে, বেলেগ ষ্টাইল দিব নোৱাৰি। কিন্তু এনে যদি ইণ্ডাষ্ট্ৰিত বনায় তেতিয়াহ'লে নিজৰ মতে ষ্টাইল দিব পাৰি লকাৰবোৰত। তো ফাইনেলি ৱাৰ্ড্ৰবটো আনি ঘৰ পালোহি। এইপিনে মোৰ হাতত কেছ মেমো আৰু চাবি। এই ক'লা চাবিকেইটা যে দেখিছে, এই দুটা হৈছে মেইন লকাৰটোৰ চাবি, আৰু বাকী ইয়াত চাৰিটা আছে ব্লু কালাৰ, দুটা এটা লকৰ আৰু দুটা এটা লকৰ। তো ফাইনেলি চাবি পাই গ'লোঁ ৱাৰ্ড্ৰবৰ, আৰু কেছ মেমো পাই গ'লোঁ। আৰু কেছ মেমোখনত নাম লিখা হৈছে ফাৰ্নিচাৰ দোকানখনৰ মা ফাৰ্নিচিং বুলি লিখা হৈ আছে, আৰু এইখিনিত ৰেটটো আছে। আপোনালোকে কেমেৰাত কিমান ধৰিব পাৰিছে পৰা নাই মই গম পোৱা নাই, কিন্তু 25,000 ইয়াতে কেছ মেমোত লিখা হৈ আছে। আৰু দোকানখনৰ নাম হৈছে মা ফাৰ্নিচিং বুলি লিখা হৈ আছে। মেইন পুলিচ পইণ্টৰ পৰা গান্ধী ভৱনৰ পিনে যোৱা যোনটো ৰাস্তা, মানে MB ৰোডত যে গৰাখহনীয়া হোটেলখন আছে, গৰাখহনীয়া হোটেলৰ লগতে আছে মা ফাৰ্নিচিং দোকানখন। আৰু আপোনালোকে নাভাবিব যে মই দোকানখনৰ কাৰণে এডভাৰটাইজমেণ্ট কৰিছোঁ, তেনেকুৱা নহয়। যিহেতু মই এটা ৱাৰ্ড্ৰব লৈছোঁ, মই ভাল পাইছোঁ মেটেলটো বা ৰেটটো। বাকী মৰিগাঁও যোনবোৰ দোকান আছে চবতে মই ট্ৰাই কৰি চাইছোঁ, বাকী দোকানবোৰৰ হিচাপত মানে মই যোনটো ষ্টাইল লৈছোঁ, যোনটো মেটেলৰ লৈছোঁ, কম পাইছোঁ। মানে বাকীবোৰততো 45 হাজাৰ কৈছে, 40 হাজাৰ কৈছে, 39 হাজাৰ কৈছে, 48 হাজাৰ কৈছে, তেনেকুৱা বহুততে ট্ৰাই কৰি চালোঁ। মানে তো গৈ থৈ মানে এইখন দোকানতে মই যোনটো মেটেলৰ লৈছোঁ বা যোনটো ষ্টাইলৰ লৈছোঁ অলপ কমত পাইছোঁ। সেইটো কাৰণেহে আপোনালোকৰ হয়তো ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। যিহেতু এতিয়া বিয়াৰ ছিজন হয়, যদি আপোনালোকে ল'ব বিচাৰে সেই দোকানখনত গ'লে অলপ কমত পাব হয়তো। আৰু আপোনালোকেও ট্ৰাই কৰি চাব বেলেগত, য'তে কমত পায় তাতেই ল'ব, সেইটো কথা নহয় বাৰু। মই ক'লে যে ল'ব লাগিব সেইটো নহয়, কাৰণ মোক কোনো পইচা দিয়া নাই, কোনো এডভাৰটাইজমেণ্ট কৰা নাই। মই যিহেতু লৈছোঁ মেটেলটো ভাল পাইছোঁ আৰু সেই হিচাপত ৰেটটো ঠিক ঠাক পাইছোঁ বাকী দোকানবোৰৰ হিচাপত, সেইকাৰণেহে মই আপোনালোকক শ্বেয়াৰ কৰিছোঁ কথাখিনি। কিন্তু তাৰ বাহিৰে মোক কোনো পইচা দিয়া নাই এডভাৰটাইজমেণ্ট কৰাৰ কাৰণে, সেইটো আপোনালোকে ভুল নুবুজিব। তো সেয়াই, এতিয়া মই খোলা নাই, পূৰা পেকিঙতে আছে। আৰু কেনেকুৱা লাগিছে ৱাৰ্ড্ৰবটো জনাব ষ্টাইলটো। আৰু মই এতিয়া বেক কেমেৰা কৰি আপোনালোকক দেখাম বাৰু, আৰু পূৰা খুলি মেলি নেদেখাওঁ, পূৰা পেকিঙত আছে যিহেতু। এতিয়া মই অকলে আছোঁ যিহেতু খুলিব নোৱাৰিম, গতিকে খুলি মেলি নেদেখাওঁ। ভিতৰত যেতিয়া মই কাপোৰ ভৰাম তেতিয়া দেখাম, কিন্তু এতিয়া ওপৰে কেনেকুৱা পেটাৰ্ণটো হয় সেইটো দেখাই দি আছোঁ বেক কেমেৰা কৰি। আৰু কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট কৰি জনাব। যদিহে ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে নাই ছাবস্ক্ৰাইব কৰি দিব। নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। বাই বাই। তো এইটোৱে হৈছে মোৰ 3 ডোৰ ৱাৰ্ড্ৰবটো। তো এইটোৱে হৈছে মোৰ 3 ডোৰ ৱাৰ্ড্ৰবটো।